Headlines, Akbar Hussain, Sigma's Everyday Spices. লোকসভাত নারী শক্তি বন্ধন অধিনিয়ম উত্থাপনের পিছতে উৎফুল্লিত মহিলা সমাজ। বিধেয়ক গৃহীত হলে লোকসভা বিধানসভাত মহিলার বাবে সংরক্ষণ হব 33% আসন। বিধেয়কখনক লৈ আজি সংসদত হব আলোচনা। তেজপুরত প্রসূতির মৃত্যু কেন্দ্র করে উত্তপ্ত পরিস্থিতি। চিকিৎসকর ভুল চিকিৎসার বাবে প্রসূতির মৃত্যুর অভিযোগ। সন্তান জন্ম দিয়ার পিছতে মৃত্যু হয়েছে প্রসূতির। পরিয়ালের অভিযোগের ভিত্তিত চিকিৎসকক আটক। তুঙ্গত ভারত কানাডার কূটনৈতিক যুঁজ। বিশেষ কাম না থাকলে ভারত ভ্রমণ নকরিবলে কানাডার নাগরিকক সকিয়নি কানাডা সরকারের। ভারতত থাকা কানাডিয়ানক জম্মু কাশ্মীর ভ্রমণ নকরিবলেও সকিয়নে। নির্জর কাণ্ডক লৈ একাকরিয়া কানাডার প্রধানমন্ত্রী জাস্টিন ট্রুডো। এনআরসির ভিত্তি বছরক লৈ আজিরে পৰা উচ্চতম ন্যায়ালয়ত শুনানি। মুখ্য ন্যায়াধীশ ধনঞ্জয় যশবন্ত চন্দ্রচূড়ের নেতৃত্বাধীন পাঁচজনীয়া সাংবিধানিক বিচারপীঠত হব শুনানি। ভিত্তি বছরক লৈ বহু গুরুত্বপূর্ণ বিষয়ত লব সিদ্ধান্ত। আর আজি দলতী শিল্পী জয়ন্ত হাজরিকার 80 সংখ্যক উপজাতি সকলের মরমর শ্রদ্ধার রানদাক রাজ্যটির স্মরণ। সুরবাহিনীর উদ্যোগত সানমারিত রানদার উপজাতি পালন। News headlines, Akbar Hussain, Sigma's Everyday Spices. Namaskar. Apanak swagatam gaon sahar jilar khabarolai, moi Kripanchal Prasbongshi. জাগুণৰ টিৰাপ নৈত এটা অঘটনৰ ঘটনা সংঘটিত হৈছে। ৱাৰাঘাটত সতীৰ্থৰ সৈতে ফুৰিবলৈ গৈ মঙলবাৰে বিয়লি নৈৰ বুকুত হলিল সমাধি ঘটিছে দুজন যুৱকৰ। নিহত যুৱক দুজন আবিৰ সেনগুপ্তা আৰু গৌৰৱ ৰয়। স্থানীয় লোকে নৈৰ পৰা দুয়োৰে মৃতদেহ উদ্ধাৰ কৰিছে। উল্লেখ কৰি থম যে বাৰ্ঘেৰিতাৰ বৰগোলাই আৰু লিডুৰ 6জন যুৱকে টিৰাপ নৈৰ ৱাৰাঘাটত মনোৰঞ্জন কৰিবলৈ আহিছিল। দুৰ্ভাগ্যক্ৰমে দুই সতীৰ্থ আবিৰ আৰু গৌৰৱ নৈখনৰ মাজলৈ নামি যোৱাৰ ফলতে সংঘটিত হয় এই ঘটনা। মৃত আবিৰ সেনগুপ্তাৰ ঘৰ লিডুৰত গাঁৱৰ আৰু গৌৰৱৰ ঘৰ বৰগোলাইত বুলি জানিব পৰা গৈছে। এটা অতিকৈ দুখ লগা খবৰ আপোনাক জনাবলৈ চেষ্টা কৰিছোঁ। এই মুহূৰ্তত টিৰাপ নৈত দুজন যুৱকৰ হলিল সমাধি হৈছে। ৱাৰাঘাটত আটায়ে ফুৰিবলৈ গৈছিল আৰু আনন্দৰ মাজত সকলো মস্কুল হৈছিল। তেনে সময়তে এই দুগৰাকী যুৱক পানীৰ মাজলৈ সোমাই যায়। তাৰ পাছত কপাল সোঁতত উটি যায় বহু দূৰলৈকে আৰু পৰৱৰ্তী সময়ত কেৱল মৃতদেহে উদ্ধাৰ কৰিবলৈ সক্ষম হয়। সতীৰ্থৰ সৈতে এনেকৈ ফুৰিবলৈ গৈছিল মঙলবাৰে আৰু তেনে সময়তে বিয়লিৰ ভাগত নৈৰ বুকুত হলিল সমাধি হ'ল দুই যুৱকৰ। জাগুণৰ টিৰাপ নৈত এই অঘটনৰ ঘটনা সংঘটিত হৈছে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনাক। আৰু বাঢ়নী পানী ঠিক এতিয়াও বাঢ়নী পানী আছে। ঠায়ে ঠায়ে যথেষ্ট পানীৰ সোঁত দেখিবলৈ পোৱা গৈছে আৰু তেনে সময়ত জাগুণৰ টিৰাপ নৈত বিয়লিৰ ভাগত ফুৰিবলৈ গৈছিল সতীৰ্থৰ সৈতে। তেনেকুৱা সময়তে এওঁলোকে সতীৰ্থসকলৰ পৰা কিছু আগবাঢ়ি মাজলৈকে গৈছিল দুজন যুৱক আৰু সেই দুজন যুৱক পৰৱৰ্তী সময়ত আৰু উভতি নাহিল। পৰৱৰ্তী সময়ত স্থানীয় লোকৰ তৎপৰতাত মৃতদেহকেইটাকে উদ্ধাৰ কৰা হয়। নিহত আবিৰ সেনগুপ্তা আৰু গৌৰৱ ৰয়। আমি সাইডত বহি আছিলোঁ নদীত। নদীত বহি আছোঁ, কথা পাতি আছোঁ। সিহঁতি ফুটকে পেণ্ট চাৰ্ট খুলি পেলাই সিহঁতি নদীত নামিলে। সিহঁতি গা ধুই আছিলে, আমি খালি আঁঠুটো নমাই পেলাই বহি আছিলোঁ পাথৰ এটাত। কোন নদী বাৰু এইটো? আপোনাৰ কি ৱাৰা নদী বুলি কয়। আমি খালি পাথৰটো নমাই মানে পেণ্ট আমি খুলি পেলাই বহি আছিলোঁ। সিহঁতি মানে গৈ কি হ'ল, কেইজন আছিলে তোমালোক? আমি 6জন আছিলোঁ। কেইজন গৈছিলে নদীলৈ? আমি 2জন গৈছিলোঁ। আমিও আছিলোঁ কিন্তু আমি আঁঠুৱাটো বহি আছিলোঁ। হয়, আৰু তেওঁলোক গভীৰলৈ গুচি গ'ল? গুচি গ'ল। কেইজন গৈছিলে? সিহঁতে 2জন গ'ল। চিলনিচোৰৰ সন্ত্ৰাস। নলবাৰীৰ বালিকৰীয়াত শিক্ষয়িত্ৰীৰ ডিঙিৰ পৰা আজৰি নিলে সোণৰ চেইন। স্কুটিৰে নিজ গৃহ অভিমুখে আহি থকা অৱস্থাত বাইকত অহা দুই দুৰ্বৃত্তই কাঢ়ি নিলে শিক্ষয়িত্ৰীগৰাকীৰ ডিঙিৰ পৰা চেইন। পলাবলৈ উদ্যত হোৱা দুই দুৰ্বৃত্তৰ এটা খেদি খেদি আটক কৰিলে স্থানীয় ৰাইজে। জব্দ কৰিলে দুৰ্বৃত্তই ব্যৱহাৰ কৰা বাইকখন। ভুক্তভোগী শিক্ষয়িত্ৰী লিপিকা দেৱীৰ নলবাৰী থানাত এজাহাৰ দাখিল। চিলনি চোৰটোক ৰাইজে আটক কৰি গদাই দিলে আৰক্ষীক। আৰু পৰৱৰ্তী সময়তো আমি জনাই আহিবলৈ চেষ্টা কৰিছিলোঁ, ইয়াৰ পূৰ্বে জনাই আহিবলৈ চেষ্টা কৰিছিলোঁ আপোনাক, চিলনি চোৰৰ উপদ্ৰৱ বৃদ্ধি পাইছে নলবাৰী চহৰখনত আৰু ইয়াৰ ব্যতিক্ৰম হোৱা নাছিল আজিও। বালিকৰীয়াত শিক্ষয়িত্ৰী এগৰাকীৰ ডিঙিৰ পৰা সোণৰ চেইন কাঢ়ি নিবলৈ চেষ্টা কৰিছিল। স্কুটিৰে নিজ ঘৰলৈ যেতিয়া আহি আছিল তেনে অৱস্থাতে বাইকত অহা দুই দুৰ্বৃত্তই শিক্ষয়িত্ৰীগৰাকীৰ ডিঙিৰ পৰা চেইন কাঢ়িবলৈ চেষ্টা কৰিছিল আৰু পলাবলৈ লওঁতেই খেদি খেদি ৰাইজে আটক কৰিলে দুয়োটা দুৰ্বৃত্তক। তাৰপাছত বাইকখনো জব্দ কৰিছে।
সমান্তৰালক লিপিকা দেৱী নামৰ শিক্ষয়িত্ৰীগৰাকীয়ে নলবাৰী থানাত এজাহাৰ দাখিল কৰিছে আৰু এই চিলনী চোৰ দুটাক ৰাইজে আটক কৰি আৰক্ষীক গতা দিছে। এইবাৰ মেৰাপানী বজাৰৰ সমীপলৈকে নগাই আধিপত্য দাবী কৰি কাম বন্ধ কৰিলে সীমান্তত। নাগালেণ্ডৰ পৰা বৈ অহা খৰস্ৰোতা মেৰানৈৰ খহনীয়া ৰোধৰ বাবে অসম চৰকাৰৰ জলসম্পদ বিভাগে কেইবা কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰিবলৈ লোৱা জিঅ' বেগ স্থাপনৰ কাম বন্ধ কৰাক লৈ এতিয়া ক্ষোভিত স্থানীয় ৰাইজ। আৰু উল্লেখ কৰিম যে মেৰানৈৰ পানীয়ে প্ৰতি বছৰে মেৰাপানীৰ দাঁতি কাষৰীয়া ৰাইজৰ বান্ধ খহনীয়াকে ধৰি দীৰ্ঘদিনীয়া সমস্যাৰ পৰিপ্ৰেক্ষিতত জলসম্পদ বিভাগে মেৰানৈৰ খনন কাৰ্যৰ বাবে কাম আৰম্ভ কৰাৰ তিনিদিনৰ পাছতে নাগালেণ্ডে অভিযোগ কৰি সীমান্তত নিয়োজিত 142 নং চিআৰপিএফক অভিযোগ কৰাৰ পাছতে চিআৰপিএফে ঠিকাদাৰ পক্ষক কাম বন্ধ কৰাৰ নিৰ্দেশ দিলে। ঘটনাত মেৰাপানীৰ ৰাইজে আশ্চৰ্য প্ৰকাশ কৰাৰ লগতে মেৰাপানীৰ মাজমজিয়াত নগাই আধিপত্য খটোৱাক লৈ ক্ষোভিত হৈছে। নগাৰ আপত্তিৰ পাছতে বিষয়টো দুয়োপক্ষৰ মাজত আলোচনাৰ বাবে 20 ছেপ্টেম্বৰত দিন ধাৰ্য কৰিছে চিআৰপিএফে। অসমৰ মাটিতে চৰকাৰী আঁচনিৰ কাম বন্ধ কৰাৰ পাছতে চেপা উত্তেজনা বিৰাজ কৰিছে মেৰাপানী সীমান্তত। বারম্বার অভিযোগ উত্থাপন করে যেতিয়াই মন্ত্রী বিধায়ক যায় খাতনি ধরে যে ইয়াতে বারম্বার আমার ইয়ার খহনিয়া হয়েছে, মাতিয়ে সকলবর ঘর আদি খহাই নিছে, গতি কিবা এটা ব্যবস্থা করক। আর সেই ব্যবস্থা সরকারি কাম করবলে আরম্ভ করেছিল এবার যেতিয়াই পানি শুকাইছে, কিন্তু নগাই মধ্যস্থতা করে ইতিমধ্যে চিআরপিএফর হতুয়াই কাম বন্ধ করাই দিলে। তার ফলত এওঁলোকে ভাবিবলৈ বাধ্য হয়ে গেছে এতিয়া সরকারের কামও যদি নগাই আহি মধ্যস্থতা করে রখাই দিয়ে তেতিয়াহলে তেওঁলোকক কোনে উদ্ধার করব। এক চেপা উত্তেজনা বিরাজ করা পরিলক্ষিত হয়েছে এই অঞ্চলটোত। রাইজে বহুত কষ্ট ভুগি মেলে আজি আপনার 85 চনৰ পৰাই দৰখাস্ত দি আজি আহিছে এইটো যোনটো আপোনাৰ এইটো বাজেটটো আহিছে আপোনাৰ তাকো যদি বন হৈ যায় যদি ধৰক ৰাইজৰ কষ্ট হ'ব, ইয়াত মানুহো মৰিছে আগতে নদীত ধৰক খৰচৰ ভাগি নিছে। এই পাহাৰৰ যিটো পানী আহে সেইটো পানীটোৱে আপোনালোকৰ ঘৰ সোমাই যায় নেকি? হয়, ঘৰ সোমাই আপোনাৰ মানুহৰ ঘৰো ভাঙি দিছে। তাৰপৰা তাতে আপোনাৰ এইফালে ছাইডত বেৰা দি ৰাখে, বেৰা চেৰা লৈ যায় ধৰক, তাৰমানে অসুবিধা কৰি থাকে নদীটোৱে। তাকে চৰকাৰে ভাবি চিন্তি দিছে ধৰক এতিয়া এইটো কামটো যদি বন্ধ কৰি দিয়ে ৰাইজৰ বহুত কষ্ট হ'ব ধৰক আগলৈকে। আজি শহীদ দিবস। 1942ৰ ভাৰতীয়াগ আন্দোলনত জঁপিয়াই পৰা কনকলতা বৰুৱা আজিৰ দিনটোত ব্ৰিটিছৰ বন্দুকৰ গুলীত মৃত্যু হৈছিল। কিন্তু আজিও চৰকাৰীভাৱে উপেক্ষিত গহপুৰ বৰঙাবাৰীৰ কনকলতা বৰুৱাৰ শ্বহীদ পৰিয়ালটি উপযুক্ত অৰ্হতা থকাৰ পিছত শ্বহীদ পৰিয়ালটিত কনকলতা বৰুৱাৰ ভতিজাকৰ আজিকো প্ৰতিস্থায়ীভাৱে চৰকাৰী সংস্থাপন নহ'ল। মুখ্যমন্ত্ৰীক বহুবাৰ কোৱাৰ পিছত মাথো আশ্বাস দিলে, কাৰ্যক্ষেত্ৰত একো এটা নকৰিলে, যাৰ ফলত শ্বহীদ পৰিয়ালৰ কেতিয়াবা তেওঁলোকে মনত দুখ অনুভৱ কৰে আৰু সেই কথা তেখেতে সংবাদ মাধ্যমৰ সন্মুখত প্ৰতিবাৰে প্ৰকাশ কৰে। এইবাৰো তাৰ ব্যতিক্ৰম হোৱা নাই। আৰু সেইখিনি কথাক আমাক পলাশ ফুকনে সবিস্তাৰে জনাব। যিহেতু আজি শ্বহীদ দিৱস আৰু মই উপস্থিত আছোঁ গহপুৰা বৰঙাবাৰী স্থিত শ্বহীদ কনকলতা বৰুৱাৰ বাসগৃহত, আৰু মোৰ সৈতে আছে শ্বহীদ কনকলতা বৰুৱাৰ ভাতৃ আৰু ভতিজা আছে। আমি তেওঁলোকৰ লগত কথা পাতিম আৰু যিহেতু শ্বহীদ পৰিয়ালটো কেনেদৰে আছে সেই কথাও আমি আজি জানিব বিচাৰিম। প্ৰথমে কওকচোন, যিহেতু আজি শ্বহীদ দিৱস, শ্বহীদ পৰিয়াল হিচাপে আপোনালোক কেনেদৰে থাকিবলগীয়া হৈছে? সঁচাকৈ শ্বহীদ দিৱস বুলি ক'লে মানে মনটো বৰ আনন্দ, মানে আনন্দও লাগে দুখো লাগে। আনন্দ এইকাৰণেই লাগে যে এই 1942 চনৰ 20 ছেপ্টেম্বৰ এই দিনটোতেই, 20 ছেপ্টেম্বৰ দিনটোতেই এই মোৰ বাইদেউ শ্বহীদ কনকলতা দেশৰ কাৰণে প্ৰাণ আহুতি দিছিল, গহপুৰ গৈ পেলাই প্ৰাণ আহুতি দিছিলে। আৰু প্ৰাণ আহুতি দিয়াৰ পাছৰ পৰাই এই আমিও চিন্তা কিছুমান কৰিব লগা হ'ল যে এই ঘৰখনৰ যিটো মানে ইজ্জতটো থাকিব লাগে, এইবাৰ সা সন্মান থাকিব লাগে, সেই সন্মানটো ৰাখিবৰ কাৰণে মই বহুতখিনি কষ্ট কৰি আছোঁ। আৰু বিশেষকৈ 42 চনৰ এই 20 ছেপ্টেম্বৰ দিনটোত দেশৰ কাৰণে প্ৰাণ আহুতি দিলে, কিন্তু যিধৰণে এতিয়া ঘৰখনত মই ৰাখিব লাগিছিলে সেই ৰক্ষণাবেক্ষণ দিব পৰা নাই। এই এটা কথাৰ কাৰণে যে মোৰ আৰ্থিক অৱস্থাটো তেনেকৈ একেবাৰে শোচনীয়। শ্বহীদ কনকলতা বৰুৱাৰ ভতিজা আছে, আমি তেওঁৰ লগত কথা পাতিম। কওকচোন, যিহেতু শ্বহীদৰ পৰিয়াল হিচাপে আপোনালোকৰ ঘৰখনত যিখিনি সা সুবিধা পাব লাগিছিল বা কেনেধৰণে এতিয়া পাইছে বা কি কি পোৱা নাই বা চৰকাৰখনৰ কৰণীয় কি আছে বুলি ভাবে? নমস্কাৰ। দেউতাই সকলোখিনি কথা ব্যক্ত কৰিলেই, বিশেষকৈ মোৰ ক'বলগীয়া এইটোৱেই, যিহেতু শ্বহীদ পৰিয়াল হিচাপে যিখিনি আমাৰ পাবলগীয়া আছে, যিহেতু 20 ছেপ্টেম্বৰ
15 আগষ্ট 26 জানুৱাৰী অহাৰ লগে লগে চৰকাৰে এই শ্বহীদ কনকলতা বৰুৱা হওক বা মুকুন্দ কাকতিকাই হওক মনত পেলায়। কিন্তু মই এটা কথা লক্ষ্য কৰিছোঁ, যিহেতু 2016 চনৰ পৰা এই বিজেপি নেতৃত্বাধীন চৰকাৰখনে যথেষ্টখিনি শ্বহীদ পৰিয়ালৰ ক্ষেত্ৰত আগভাগ লৈছে বা তেওঁলোকে মানে বহুতখিনি শ্বহীদ পৰিয়ালক মানে স্মৰণ কৰিছে বা বিভিন্ন ধৰণৰ জেগাত তেওঁলোকৰ মানে স্মাৰক হওক বা বিভিন্ন ধৰণৰ শ্বহীদ পৰিয়ালখিনিক মানে মানে আগত লৈ পেলাই কিছুমান কাম কৰিবলৈ আগভাগ লৈছে। কিন্তু মই এইটোৱেই ক'ব বিচাৰোঁ, যিহেতু এইখিনি কৰিলে সন্তুষ্ট নহয় আচলতে, যিহেতু শ্বহীদ পৰিয়ালৰ বহুতখিনি আৰ্থিক অৱস্থা, যিহেতু মই 2003 চনৰ পৰা আজিলৈকে এটা ঠিকাভিত্তিক চাকৰি কৰি আছোঁ। মুখ্যমন্ত্ৰীটো আহিছিল আপোনালোকৰ আহিছে 2021 চনৰ 29 ছেপ্টেম্বৰত মুখ্যমন্ত্ৰী মহোদয় আমাৰ গৃহত আহিছিলে, যিহেতু আমি আহ্বান জনাইছোঁ তেওঁলোকে আহক, তেওঁ এবাৰ আহক, যিহেতু শ্বহীদৰ ঘৰখন এবাৰ চাই যাওক। তেতিয়া কৈছিল নাই আপোনালোকৰ অসুবিধাবিলাক তেওঁ কৈছিল নাই? নিশ্চয় আমি যিহেতু শ্বহীদ সেই সময়ত মুখ্যমন্ত্ৰী আহোঁতেনে মুখ্যমন্ত্ৰীৰ আগত মই যিহেতু মোৰ নিজৰ ব্যক্তিগতভাৱে মই যি কৰি আছোঁ, যি কৰ্মৰত আৰু সম্বন্ধ জনোৱাটো পিছৰ কথা, তেওঁলোকে যিখিনি কৰিবলগীয়া আছে তেওঁলোকক মই গোটেই সমস্ত মুখ্যমন্ত্ৰীকেইজন মেমৰেণ্ডামৰ আদি কৰি ব্যক্তিগত ব্যক্ত কৰিছোঁ মুখে। কিন্তু তেওঁ কৰিম বুলি কৈ পেলাই আশ্বাস দি পেলাই গৈছে, কিন্তু মই এতিয়াও আশাবাদী যিহেতু তেওঁ কিবা এটা কৰিবলৈ মানে কৰিব। নিশ্চয় ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিল শ্বহীদ কনকলতা বৰুৱাৰ বাসগৃহ আৰু তেওঁৰ ভাতৃ আৰু ভতিজাৰ লগত আমি কথা পাতিলোঁ। নলবাৰীৰ জৱাহৰ নবোদয় বিদ্যালয়ত ভয়ংকৰ ৰেগিং কাণ্ড, জ্যেষ্ঠ ছাত্ৰই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে কনিষ্ঠ ছাত্ৰক, দ্বাদশ শ্ৰেণীৰ ছাত্ৰই অতি নিৰ্মমভাৱে প্ৰহাৰ কৰিছে দশম শ্ৰেণীৰ 5 জনকৈ ছাত্ৰক। 9 ছেপ্টেম্বৰৰ নিশা ছাত্ৰাবাসত সংঘটিত হৈছিল ৰেগিং কাণ্ড। ৰেগিং কাণ্ডক বিদ্যালয় কৰ্তৃপক্ষই গাপ দিয়াৰ অভিযোগ অভিভাৱকৰ। 15 ছেপ্টেম্বৰতহে অতি কৌশলেৰে অভিভাৱকক জনাইছিল বিদ্যালয় কৰ্তৃপক্ষই। সমগ্ৰ ঘটনাৰ পিছতে সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ। 9 ছেপ্টেম্বৰত অনুষ্ঠিত হৈছিল শিক্ষক দিৱসৰ বিশেষ কাৰ্যসূচী। কাৰ্যসূচীত সহযোগ নকৰাৰ বাবেই কনিষ্ঠ ছাত্ৰ কেইজনক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ অভিযোগ। আৰু এইবাৰো ব্যতিক্ৰম হোৱা নাই। প্ৰায়ে জে এন ভিত নলবাৰীত এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে, তাৰ ব্যতিক্ৰম এইবাৰো হোৱা নাই। কৰ্তৃপক্ষই গাপ দিবলৈ চেষ্টা কৰিছিল, 5 জনকৈ ছাত্ৰক প্ৰহাৰ কৰিছিল দ্বাদশ শ্ৰেণীৰ ছাত্ৰই। 9 ছেপ্টেম্বৰৰ নিশা ছাত্ৰাবাসত ৰেগিং কাণ্ড ঘটনা সংঘটিত হৈছিল। আৰু ইয়াৰ পাছত পুনৰ ৰেগিং কাণ্ডৰ ঘটনা সংঘটিত হৈছে, জ্যেষ্ঠ ছাত্ৰই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ খবৰ আকৌ এবাৰ আহিছে, দ্বাদশ শ্ৰেণীৰ ছাত্ৰই নিৰ্মমভাৱে প্ৰহাৰ কৰিছে দশম শ্ৰেণীৰ ছাত্ৰক। কৈলাশ ডেকা আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে, এই মুহূৰ্তত আমি তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। কৈলাশ, আপোনাৰ পৰা আৰু অধিক জানিবলৈ চেষ্টা কৰিম, যোৱাটো কেইটামান দিনৰ আগতে আৰু এটা ঘটনা সংঘটিত হৈছিল, আকৌ অনুৰূপ ঘটনা, এইবাৰ আকৌ ৰেগিং। হয়, নিশ্চিতভাৱে কৃপাঞ্চল ক'ব লাগিব যে নলবাৰী জৱাহৰ নবোদয় বিদ্যালয়ত পুনৰ এক যি ৰেগিং কাণ্ড সংঘটিত হৈছে, আৰু ইয়াৰ পূৰ্বেও আচলতে সেই যি বিদ্যালয়খনত বিভিন্ন ধৰণৰ ঘটনা সংঘটিত হৈছে। আৰু লক্ষণীয় কথাটো হ'ল যে যি শিক্ষক দিৱসৰ দিনটোৰ আচলতে যি অনুষ্ঠান যি 9 ছেপ্টেম্বৰত অনুষ্ঠিত কৰা হৈছিল, যদিও 5 ছেপ্টেম্বৰত শিক্ষক দিৱস আছিল, আৰু 9 ছেপ্টেম্বৰত দিনাখন আচলতে এই সভাতে সেই যি ঘটনাৰ সূত্ৰপাত হোৱা বুলি ক'ব লাগিব। কাৰণ আমাৰ হাতত পৰা তথ্য অনুসৰি যি দ্বাদশ শ্ৰেণীৰ কেইবাগৰাকীও অভিযুক্ত ছাত্ৰই দশম শ্ৰেণীৰ ছাত্ৰক যি গুৰুলা গুৰুলকৈ মাৰধৰ কৰিছে, আৰু ঘটনাটো এনেধৰণৰ কৃপাঞ্জল ক'ব লাগিব যে সেইদিনাখন সভাত আচলতে তেওঁলোকে আমাৰ হাতত পৰা তথ্য অনুসৰি তেওঁলোকে সেই সময়ছোৱাত সভাখনত আছিল, আৰু সভাখনত থকাৰ পিছ মুহূৰ্ততে আচলতে তেওঁলোকক দ্বাদশ শ্ৰেণীৰ কেইবাগৰাকীও ছাত্ৰই ক্লেপ দিবলৈ কোৱা হৈছিল, আৰু সেই নিৰল নিস্তব্ধ হৈ থকা সেই সভাখনত ক্লেপ নিদিয়াৰ অভিযোগতে আচলতে নিশা প্ৰায় 12টাৰ পৰা 12:30টাৰ ভিতৰত কেইবাটাও হোষ্টেলৰ প্ৰায় 7-8গৰাকী ছাত্ৰই 5গৰাকীকৈ ছাত্ৰ গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল। আৰু তাৰপিছতে আচলতে এই ঘটনাত যি বিদ্যালয় কৰ্তৃপক্ষই গাপ দিয়াৰ চেষ্টা চলাইছিল, কিন্তু পৰৱৰ্তী সময়ত যদিও তেওঁলোকৰ যি অভিভাৱকসকলক 15 তাৰিখত অৱগত কৰে, আৰু 15 তাৰিখৰ পৰৱৰ্তী সময়ত 17 তাৰিখে তেওঁলোকক মেডিকেল কৰোৱা হয়, যদিও শিক্ষানুষ্ঠানখনৰ পৰা কোৱা হৈছে যে তেওঁলোকক প্ৰাথমিকভাৱে বিদ্যালয় কৰ্তৃপক্ষৰ বিদ্যালয়ৰ তৰফৰ পৰাই চিকিৎসা কৰিছিল, কিন্তু পৰৱৰ্তী সময়ত যি 17 তাৰিখে তেওঁলোকক চিকিৎসালয় শ্বহীদ মুকুন্দ আগতে অসামৰিক চিকিৎসালয়ত লৈ অনা হয় আৰু তাত চিকিৎসা কৰে। আৰু বৰ্তমানে আচলতে আমাৰ তাত যিখিনি তথ্য আহি পৰিছে, কিছু মুহূৰ্ত পূৰ্বে আচলতে আজি নলবাৰী জিলা আয়ুক্তগৰাকীক তেওঁলোকৰ যি ভুক্তভোগী ছাত্ৰসকলৰ অভিভাৱকসকলে এই সন্দৰ্ভত এখন স্মাৰকপত্ৰ প্ৰদান কৰিব, আৰু তাৰ পিছত হয়তো সেই যি শিক্ষানুষ্ঠানখনৰ সৈতে হয়তো পৰৱৰ্তী সময়ছোৱাত আচলতে ওলাই ফুৰিব আচলতে এই ঘটনা কিহৰ বাবে হৈছিল। যদিও কৈলাশ, ইয়াৰ পূৰ্বেও এনেধৰণৰ ঘটনা সংঘটিত হৈছিল, তেওঁলোকে গাপ দিবলৈ চেষ্টা কৰা বুলি অভিযোগ উত্থাপন হৈছিল। এইটো ঘটনাও ইমান দিন 9 তাৰিখে হোৱাটো ঘটনাটো 15 ছেপ্টেম্বৰত লাহেকৈ তাকো ঘুণাক্ষৰে অভিভাৱকক জনাবলৈ চেষ্টা কৰিছিল, গতিকে বিদ্যালয় কৰ্তৃপক্ষই বিষয়টোক প্ৰশ্ৰয় দিয়া যেন অনুভৱ হয়।
চাওক কৃপাঞ্জল বারে বারে নলবাৰী জৱাহৰ নবোদয় বিদ্যালয় বিতৰ্কৰ মাজত সোমাই পৰে আৰু প্ৰতিবাৰে বিভিন্ন বিতৰ্কৰ মাজত সোমাই পৰে আৰু তেওঁলোকে গাপ দিয়াৰ চেষ্টা চলায় আৰু এইবেলিও তেনেকুৱা ঘটনা সংঘটিত হৈছে যিকেইগৰাকী ছাত্ৰসকলে গুৰুলাগুৰিলৈকে প্ৰহাৰ কৰিছিল সেই জ্যেষ্ঠ ছাত্ৰসকলে সেই ছাত্ৰসকলৰ যি আৰু যি বিদ্যালয়খনৰ পৰা ভয়ভাবুকি প্ৰদান কৰা হৈছিল যে এই অকল ছাত্ৰ যাতে কোনো ধৰণৰ কথাসমূহ অৱগত নকৰে আনকি সংবাদ মাধ্যমৰো আগত দৃষ্টিগোচৰ কৰাবলৈ এই কথা ভাবুকি এক প্ৰকাৰ ভাবুকি প্ৰদান কৰিছিল বিদ্যালয় কৰ্তৃপক্ষই যদিও এই কথা তেওঁলোকে বৰ্তমান সময়ত অস্বীকাৰ কৰিছে কিন্তু এই মুহূৰ্তলৈকে যদিও বিদ্যালয় কৰ্তৃপক্ষৰ লগত আমি কিছু মুহূৰ্ত পূৰ্বে কথা বতৰা পাতিছিলোঁ অধ্যক্ষগৰাকীৰ সৈতে কথা বতৰা পাতিছিলোঁ কিন্তু এই সন্দৰ্ভত তেওঁলোকে কোনো ধৰণৰ আমাৰ আগত স্পষ্টীকৰণ দিয়া নাই কিন্তু তেওঁলোকৰ যে সেইদিনাখন যে সেই ঘটনা সংঘটিত হৈ আছে বাৰম্বাৰ এই ঘটনাৰ পুনৰাবৃত্তি হ'বলৈ লৈছে বিষয়টো সকলোকে ভবাই তুলিছে আপোনাক ধন্যবাদ জনাম কৈলাশ ডেকা পৰৱৰ্তী সময়ত আকৌ আপোনাৰ সৈতে সংযুক্ত হৈ আৰু অধিক জানিবলৈ চেষ্টা কৰিম গাঁও চহৰ জিলাৰ খবৰত লৈছো এটা বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ गांधी जी इंदिरा गांधी जी का व्यक्तित्व इस सिलसिले में एक बहुत ही रोशन और जिंदा मिसाल है अध्यक्ष महोदय खुद मेरी जिंदगी का यह बहुत मार्मिक क्षण है पहली दफा स्थानीय निकायों में स्त्री की भागीदारी तय करने वाला संविधान संशोधन मेरे जीवन साथी राजीव गांधी जी ही लाए थे उन्होंने लाए थे जो राज्यसभा में 7 वोटों से गिर गया था बाद में प्रधानमंत्री पीवी नरसिम्ह राव जी के नेतृत्व में कांग्रेस सरकार ने ही उसे पारित कराया आज उसी का नतीजा है कि देश भर के स्थानीय निकायों के जरिए हमारे पास 15,00,000 चुनी हुई महिला नेता है राजीव गांधी जी का सपना अभी तक आधा ही पूरा हुआ है इस बिल के पारित होने के साथ ही वह पूरा होगा अध्यक्ष महोदय कांग्रेस पार्टी इस बिल का समर्थन करती है हमें इस बिल के पास होने से खुशी है मगर इसके साथ साथ एक चिंता भी है मैं एक सवाल पूछना चाहती हूँ पिछले 13 वर्षों से भारतीय स्त्रियां अपनी राजनीतिक जिम्मेदारी का इंतजार कर रही है और अब उन्हें कुछ वर्ष और इंतजार करने के लिए कहा जा रहा है कितने वर्ष 2 वर्ष 4 वर्ष 6 वर्ष 8 वर्ष क्या भारत की स्त्रियों के साथ बर्ताव उचित है भारतीय राष्ट्रीय कांग्रेस की मांग है कि यह बिल फौरन अमल में लाए जाए लेकिन इसके साथ ही कास्ट सेंसस कराकर शेड्यूल ट्राइब ओबीसीज की महिलाओं के आरक्षण की व्यवस्था की दी जाए सरकार को इसे साकार करने के लिए भी जो कदम उठाने की जरूरत है वह उठाने ही चाहिए अध्यक्ष महोदय स्त्रियों के योगदान की स्वीकार करने और उसके प्रति आभार व्यक्त करना का यह सबसे उचित समय इस बिल को लागू करने में और देरी करना भारत की स्त्रियों के साथ घोर नाइंसाफी है भारतीय राष्ट्रीय कांग्रेस की तरफ से
मैं आपके द्वारा सरकार से मांग करती हूँ कि नारी शक्ति बंधन अधिनियम 2023 को उसके रास्ते की सारी रुकावटों को दूर करते हुए जल्दी से जल्दी लागू किया जाए। ऐसा करना न सिर्फ ज़रूरी है बाकी संभव भी है। धन्यवाद। धन्यवाद अध्यक्ष महोदय। मैं अपने पार्टी का और इस देश के माननीय प्रधानमंत्री जी का शुक्रगुजार हूं कि इस ऐतिहासिक बिल पर इस ऐतिहासिक बिल पर मुझे बोलने का मौका दिया। सर सी बात कह सकता है, प्लीज बैठिए। सर माननीय अध्यक्ष जी, मैं अधीर रंजन जी को इतना पूछना चाहता हूं, क्या महिलाओं की चिंता सिर्फ महिलाएं? आधार ऑन स्टील एने कोई पोरे, माइथन स्टील एने कोई पोरे, धाम कोई एनी।